প্ৰথমতে আমাৰ চেনেলক ধন্যবাদ জনাইছোঁ। আমি অভয়পুৰী জ্যেষ্ঠ নাগৰিক সন্থাৰ কাৰ্যালয়ত বৰ্তমান আছোঁ আৰু আমাৰ ভিতৰত যিটো স্বাস্থ্য পৰীক্ষা শিবিৰ আমি পতা হিচাপে শিবিৰত আমাৰ ডাক্তৰে শৰণা হুছেইন ডাঙৰীয়াই আমাৰ জ্যেষ্ঠ নাগৰিকসকলৰ স্বাস্থ্য পৰীক্ষা কৰি আছে আৰু স্বাস্থ্য পৰীক্ষা কৰি আছে আৰু ইয়াৰ লগতে আমি আজি যি আমাৰ অসম সাহিত্য সভাৰ প্ৰথম সভাপতি পদ্মনাথ গোহাঁই বৰুৱাৰ আজি মৃত্যু দিৱস 7 এপ্ৰিল আজি মৃত্যু দিৱস আৰু আজিৰ এই মৃত্যু দিৱসৰ কাৰণে তেওঁৰ স্মৃতিচাৰণ আমি ব্যৱস্থা কৰিছোঁ আৰু ইতিমধ্যে আমাৰ প্ৰথম কাৰ্যসূচী হিচাপে আমাৰ স্মৃতিচাৰণ বন্তি প্ৰজ্বলন আৰম্ভ হৈ গৈছে। এতিয়া ইয়াৰ পিছতে আমাৰ আৰু বাকী বিভিন্নজনে আমাৰ বৰুৱা গোহাঁই বৰুৱাদেৱৰ বিষয়ে আমি গল্প কবিতা যি সাহিত্যৰ অনুষ্ঠান এটা আমি পাতিম ঘণ্টেক পিছতে আমাৰ স্বাস্থ্য পৰীক্ষা হোৱাৰ পিছতে। গতিকে অভয়পুৰীত আমাৰ বিভিন্ন বহুত মানুহ গোট খাইছেহি, জ্যেষ্ঠ নাগৰিক গোট খাইছেহি। আমাৰ আমি নতুন কমিটি হৈছে আমাৰ যি কমিটিয়ে চেষ্টা কৰি আছোঁ এটাৰ পিছত এটাকৈ আমি যদি আমাৰ জ্যেষ্ঠসকলৰ মনৰ স্বাস্থ্যৰ সকলো সুবিধা আমি ভাল উন্নতি হোৱাৰ কাৰণে আমি এইধৰণে আমি কৰি যাম বুলি আশা কৰিছোঁ, চেষ্টা এটা কৰি আছোঁ। গতিকে ধন্যবাদ। ইয়াৰ পিছত আমি আৰু তেনেকুৱা যি ধৰক ফুল ৰোৱা বা গছপুলি ৰোৱা আমি এইবিলাক ব্যৱস্থা কৰিম বুলি ভাবিছোঁ। মুঠতে আমি আমাৰ নতুন সমিতিয়ে এইবিলাক কৰি আমাৰ এনেকুৱা ধৰণৰ কাৰ্য কৰি আমি আগবাঢ়াই নিম বুলি ভাবিছোঁ আৰু সকলো যি আমাৰ জ্যেষ্ঠ নাগৰিকসকল আছে তেওঁলোকক আমি সেৱা কৰি যাম বুলি আমি দৃঢ় সংকল্পবোধ কৰিছোঁ এই আৰু। আজিৰ কাৰ্যসূচীটো আমাৰ প্ৰথমতে পদ্মনাথ গোহাঁই বৰুৱাৰ প্ৰতিচ্ছবিত আমি মাল্যাৰ্পণ কৰিলোঁ, বন্তি প্ৰজ্বলন কৰিলোঁ আৰু এতিয়া আমাৰ এই যিটো স্বাস্থ্য পৰীক্ষা শিবিৰ আমি মানে যিখিনি বয়সীয়াল আমাৰ হেৰি আৰু অভয়পুৰীত নাগৰিক সেইখিনিক আমি এতিয়া মানে ধৰক স্বাস্থ্য পৰীক্ষা কৰাই আছোঁ। স্বাস্থ্য পৰীক্ষা হোৱাৰ পিছতে আমি আকৌ মানে পদ্মনাথ গোহাঁই বৰুৱাৰ আমাৰ যিজন প্ৰতিষ্ঠাপক অসম সাহিত্য সভাৰ সভাপতি তেওঁৰ বিষয়ে আমি ইয়াতে অলপ আলোচনা কৰিম আৰু আগন্তুক দিনত আমি যাতে এই জ্যেষ্ঠ নাগৰিক সন্থাৰ পৰা সমাজৰ কিবাকিবি কাম কৰি উপকাৰ কৰিব পাৰোঁ সেই লক্ষ্যটো আমি আগত ৰাখিছোঁ আৰু আমাৰ এখন নতুনকৈ এখন কমিটি হৈছে। গতিকে আমি চেষ্টা কৰিম যাতে আমাৰ অভয়পুৰী অঞ্চলৰ মানে কিছু আমি উন্নতি কৰিব পাৰোঁ। আমাৰ এই যিটো সন্থা আমাৰ এইটো হৈছে এটা মানে সন্মানীয় সন্থা আৰু যিহেতু জ্যেষ্ঠ নাগৰিকৰ সন্থা, গতিকে আমি যাতে ভৱিষ্যতে এই সমাজৰ হকে কিছু কাম কৰিব পাৰোঁ, জ্যেষ্ঠ নাগৰিকসকলৰ কাৰণে কিছু কাম কৰি যাব পাৰোঁ সেইটো আগত ৰাখিয়ে আমি আপোনালোকৰো সহায় সহযোগ কামনা কৰিম। গতিকে